যিয়ে তোমাৰ চকুলো আৰু হৃদয়ক বুজি পায়, তেওঁ হাজাৰ বন্ধুতকৈ উত্তম, যিয়ে কেৱল তোমাৰ হাঁহিক চিনি পায়। মই নিজকে ইমান সলনি কৰি ল'ম যে তুমি বিচাৰি ফুৰিবা মোক আকৌ আগৰ দৰে পাবৰ কাৰণে, কিন্তু বিচাৰি নাপাবা। এটা সময় আছিল যেতিয়া আমাৰ দুয়োৰে মাজৰ কথা শেষ নহৈছিল, আৰু এতিয়া সকলো শেষ হৈ গ'ল। নাজানো সেই সময়বোৰ ক'ত হেৰাই গ'ল। মই গৌৰৱ কৰিছিলোঁ যে মোক ভাল পোৱা মানুহ বহুত আছে এই পৃথিৱীত। পিছত বুজি পালোঁ যে সকলো নিজৰ প্ৰয়োজনৰ কাৰণেহে ভাল পাইছিল মোক। বহুত কষ্ট দিয়ে ন মোৰ কথাই তোমাক। চাবা, এদিন মোৰ মৌনতাই তোমাক কন্দুৱাই দিব। ভাগ্যতকৈও বেছি তোমাৰ ওপৰত বিশ্বাস কৰিছিলোঁ, তথাপিও ভাগ্য সিমান সলনি নহ'ল যিমান তুমি